নমস্কাৰ দুটা সংবাদৰ সৈতে ষ্টুডিঅত মই প্ৰিয়ংকা সোনাপুৰৰ কচুতলী দ্বিতীয় দিনা অব্যাহত আছে চেপা উত্তেজনা উচ্ছেদ অভিযানৰ সময়ত নিৰাপত্তাৰক্ষীৰ ওপৰত কৰা আক্ৰমণৰ অভিযোগত এই পৰ্যন্ত পাঁচজনক গ্ৰেপ্তাৰ সোধা পোছাৰ বাবে আটক কৰা হৈছে আন ছজনক বেদখলকাৰী আক্ৰমণত আহত হৈছে বিশজনৰো অধিক আৰক্ষী বিষয়া বেদখলকাৰীৰ বিৰুদ্ধে কঠোৰ প্ৰশাসনে কচুতলী পথেৰে এক প্ৰকাৰ নিষিদ্ধ কৰিছে সাধাৰণ লোকৰ প্ৰৱেশ বেৰিকেড স্থাপন কৰি কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা কচুতলীৰ উচ্চস্থলীত উপস্থিত হৈ পৰিস্থিতি বুজলে আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিং বৃহস্পতিবাৰে নিশাই ঘটনাস্থলী পৰিদৰ্শন কৰিছিল বিশেষ আৰক্ষী সঞ্চালক প্ৰধান হৰবীৰ সিঙে পৰিস্থিতি অধিক অৱনতি ঘটাৰ আশংকাত কচুতলীত মোতায়েন কৰা হৈছে অতিৰিক্ত বাহিনী বৃহস্পতিবাৰে আৰক্ষী গুলীত দুজন বেদখলকাৰীৰ মৃত্যু হোৱাৰ বিপৰীতে আহত হৈছিল তেৰজন বেদখলকাৰী শুক্ৰবাৰে দ্বিতীয় দিনা কচুতলীত শতাধিক পৰিয়ালক উচ্ছেদ চলাবলৈ সাজু হৈছে আৰক্ষী প্ৰশাসনৰ এটা বৃহৎ দল উল্লেখ যে ৰাজ্যৰ ভিন্ন স্থানত প্ৰশাসনে চলোৱা উচ্ছেদ অভিযানৰ পিছত কচুতলীত আহি ভূমি দখল কৰি সন্দেহজনক সংখ্যালঘু নাগৰিকে লৈছিল আশ্ৰয় সোনাপুৰত তিনি বেদখলকাৰী সন্ধানহীন উচ্চস্থলীৰ পৰা নিখোজ তিনি বেদখলকাৰী আৰক্ষীৰ সৈতে হোৱা সংঘৰ্ষৰ পিছতে সন্ধানহীন হৈ পৰিছে তিনি বেদখলকাৰী এই ঘটনাক কেন্দ্ৰ কৰি অঞ্চলটোত অব্যাহত আছে চেপা উত্তেজনা কচুতলীৰ উচ্ছেদিতসকল বাংলাদেশী বুলি সন্দেহ আগষ্টত দুখন ট্ৰেক্টৰেৰে বয়বস্তু লৈ অহা একাংশ সন্দেহজনক লোকক ধৰিছিল আৰক্ষীয়ে আৰু তেতিয়াই মাটিখিনি বিচৰা হৈছিল তথ্য কচুতলীত উচ্ছেদ কৰা হৈছে 151টা পৰিয়ালৰ 300টা ঘৰ বৃহস্পতিবাৰলৈ বেদখলমুক্ত কৰা হৈছে 248 বিঘা ভূমি সম্পূৰ্ণ বেদখলমুক্ত নোহোৱা পৰ্যন্ত চলি থাকিব উচ্ছেদ অভিযান 1884 চনৰ ভূমি আইনৰ অধীনত থকা কচুতলীৰ ভূমিত চলিছে প্ৰশাসনৰ উচ্ছেদ অভিযান সোনাপুৰ উচ্ছেদৰ ঘটনাক লৈ এম এছ ইউৰ প্ৰতিক্ৰিয়া কচুতলী উচ্ছেদ সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সংগঠনটোৱে উজাৰিলে ক্ষোভ লগতে সোনাপুৰ উচ্ছেদৰ ঘটনা সন্দৰ্ভত শনিবাৰে বিটিআৰ অঞ্চলত সংগঠনটোৱে প্ৰতিবাদ কৰাৰ হুংকাৰ চুমি তাৰ্কিক সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া চুমি তাৰ্কিকক গ্ৰেপ্তাৰ কৰি থানালৈ আনিব লাগিছিল জিমখানা ক্লাবলৈ লৈ যোৱাটো যুক্তিসংগত নাছিল বুলি কয় মুখ্যমন্ত্ৰীগৰাকীয়ে সমগ্ৰ ঘটনাৰ তদন্তৰ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে চুমি বৰাৰ লকআপৰ ফটো ভাইৰেল কৰাক লৈ ডিজিপিলৈ মেইলযোগে পত্ৰ প্ৰেৰণ ডিব্ৰুগড়ৰ অধিবক্তা বিজয় পাণ্ডেৰ অধিবক্তাজনে এনে কাৰ্যৰ বাবে ডিব্ৰুগড় সদৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীক কৰিছে চকৰীয়া এনে ঘটনাৰ বাবে থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকী নিলম্বিত হ'ব লাগে বুলি কয় অধিবক্তাগৰাকীয়ে ডিব্ৰুগড় সদৰ থানাৰ লকআপত আবদ্ধ চুমি তাৰ্কিকৰ ফটো ভাইৰেল প্ৰসংগত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ডিব্ৰুগড়ৰ জ্যেষ্ঠ অধিবক্তা বিজয় পাণ্ডে এনে কাৰ্য আইন বিৰুদ্ধ আৰু মানৱ অধিকাৰ উলংঘন বুলি কয় অধিবক্তাগৰাকীয়ে ডিব্ৰুগড় সদৰ থানাৰ ভিতৰত বৃহস্পতিবাৰে প্ৰথমটো নিশা পাৰ কৰিলে চুমি আৰু তাৰ্কিক বৰাই নিশা বহুত দেৰিলৈকে শুব পৰা নাছিল চুমি বৰা কান্দোনত ভাগি পৰা বুলি জানিব পৰা গৈছে চুমি বৰা নিয়মমাফিকভাৱে আন সাজুলিৰ দৰে ৰখা হৈছে চুমি আৰু তাৰ্কিকক পাঁচদিনৰ আৰক্ষী জিম্মাত দিয়া হৈছে দুয়োকে শুকুৰবাৰে পুনৰ সোধা পোছা কৰিব ডিব্ৰুগড় আৰক্ষীয়ে নিশাও চুমি বৰা আৰু তাৰ্কিক বৰাক জেৰা চলাই ডিব্ৰুগড় আৰক্ষীয়ে ৰঙিয়াত বিজেপি কৰ্মীয়ে বৃহস্পতিবাৰে মাজনিশা গুলীচালনা কৰি সৃষ্টি কৰিছিল সন্ত্ৰাস দীপ্তি নগৰত জ্যোতি প্ৰকাশ শৰ্মা নামৰ বিজেপি কৰ্মীজনে পিষ্টলেৰে কৰা গুলীচালনাত আহত হৈছে এজন যুৱক গুলীপিদ্ধ যুৱকজনৰ নাম হৈছে মৃদুল বনিয়া সামান্য কথাতে জ্যোতি প্ৰকাশ শৰ্মাই নিজৰ পিষ্টলেৰে দুই যায় গুলীৰে আহত কৰে মৃদুল বনিয়া নামৰ যুৱকজনক গুৰুতৰভাৱে আহত মৃদুল বনিয়াক নলবাৰী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰোৱা হৈছে বৃহস্পতিবাৰে নিশা প্ৰায় 12 বজাত সংঘটিত হৈছে এই ঘটনা ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ জ্যোতিপ্ৰসাদ শৰ্মাৰ পিষ্টলটো জব্দ কৰিছে পূৰ্বে বহুবাৰ জ্যোতিপ্ৰকাশ শৰ্মা ওৰফে বাবাই নিজৰ অনুজ্ঞাপত্ৰ থকা পিষ্টলেৰে সন্ত্ৰাস সৃষ্টি কৰিছিল ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে পোহৰলৈ আহিছে 12 ছেপ্টেম্বৰত দক্ষিণ গাঁৱৰ গুলীচালনাৰ ঘটনাৰ ৰহস্য 6জনীয়া যুৱকৰ দলক আটক কৰিছে মহানগৰ আৰক্ষীয়ে লক্ষীমপুৰৰ আদিত্য শৰ্মাই কৰিছিল গুলীচালনা আৰ এছ এছৰ লক্ষীমপুৰৰ শাৰীৰিক প্ৰমুখ আদিত্য শৰ্মা বৰুৱা আটক কৰা হৈছে 4 যুৱকৰ এতিয়া আদিত্যৰ নাই কোনো যোগসূত্ৰ জিংকু পাটোৱাৰী শংকৰ তালুকদাৰ প্ৰাণজিত তালুকদাৰ হিমাংশু দাস স্কৰ্পিঅ' বাহনত দক্ষিণ গাঁৱৰ দিশে গৈছিল এই 4 যুৱক আন এজন যুৱকৰ সৈতে অন্য বাহনত দক্ষিণ গাঁৱৰ পথেৰে গৈছিল আদিত্যৰ লগত স্কৰ্পিঅ' বাহনত যোৱা যুৱকৰ দলটোক বেয়া ইংগিত দিছিল আন এটা যুৱকৰ দলে আৰু সেই সময়তে স্কৰ্পিঅ' বাহনেৰে খেদি আগভেটি ধৰিছিল বেয়া ইংগিত দিয়া যুৱকৰ দলটোক আৰু তাৰ পিছতে ঘটনাস্থলীত উপস্থিত হৈছিল বন্ধুসহ আদিত্য শৰ্মা বেয়া ইংগিত দিয়াক লৈ তিনিওৰে মাজত সূত্ৰপাত হৈছিল কাজিয়াৰ আৰু সেই সময়তে নিজৰ পিষ্টলটো উলিয়াই গুলী ফুটাইছিল আদিত্য বৰুৱা নামৰ যুৱকজনে আৰু সেই ঘটনাৰ মাজতে আদিত্য শৰ্মাৰ সৈতে চিনাকি হৈছিল স্কৰ্পিঅ' বাহনত থকা 4 যুৱকৰ পৰৱৰ্তী সময়ত বেয়া ইংগিত প্ৰদান কৰা যুৱকৰ দলটোৱে আৰক্ষী থানাত দাখিল কৰিছিল এজাহাৰ নিশা স্কৰ্পিঅ' বাহনেৰে গৈ থকা যুৱকৰ দলটোৰ লগতে আদিত্য শৰ্মাকো আটক কৰিছে আৰক্ষীয়ে সম্প্ৰতি ধৃত আটাইকেইজনকে ৰখা হৈছে দিছপুৰ আৰক্ষী থানাত
চামগুৰিৰ মুৱামাৰি জাতীয় বিদ্যালয়ৰ কনিষ্ঠ মহাবিদ্যালয়ৰ অধ্যক্ষ শিক্ষাৰ্থীক দিলে তালিবানী শাস্তি। অধ্যক্ষ সুলেমান আলীয়ে সপ্তম অষ্টম শ্ৰেণীত অধ্যয়নৰত ছাত্ৰ ছাত্ৰীক ৰছীৰে হাত ভৰি বান্ধি নিৰ্মমভাৱে শাস্তি প্ৰদান কৰাৰ দৃশ্য ভাইৰেল হৈছে ছচিয়েল মিডিয়াত। আৰু এই ঘটনাৰ পিছতে অধ্যক্ষ সুলেমান আলীৰ বিৰুদ্ধে ছাত্ৰ ছাত্ৰী দুজনৰ অভিভাৱকে চামগুৰি থানাত দাখিল কৰিছে এজাহাৰ। লঘু দুখত তালিবানীৰ দৰে আচৰণ কৰা অধ্যক্ষ সুলেমান আলীক মাজ নিশা আটক কৰিলে চামগুৰি আৰক্ষীয়ে। ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত। ছাত্ৰ আৰু ছাত্ৰীগৰাকীৰ মাজত থকা প্ৰেমৰ সম্পৰ্কৰ বাবে এনেদৰে নিৰ্যাতন চলাইছিল অধ্যক্ষ আৰু শিক্ষকে। এই কাৰ্যক সহজভাৱে ল'ব পৰা নাই অভিভাৱকসকলে। অভিভাৱকে ইতিমধ্যে অধ্যক্ষক নিৰ্লজ কাণ্ডত সহায় কৰা কেইবাজনো শিক্ষকৰ ওপৰতো ব্যৱস্থা লোৱাৰ আহ্বান জনাইছে আৰক্ষীক। চামগুৰিৰ মুৱামাৰী জাতীয় বিদ্যালয় আৰু কনিষ্ঠ মহাবিদ্যালয়ত সংঘটিত ঘটনাৰ উচিত তদন্ত বিচাৰিছে অভিভাৱকসকলে। অধ্যক্ষ আৰু শিক্ষক শিক্ষয়িত্ৰীৰ প্ৰহাৰত আঘাতপ্ৰাপ্ত ছাত্ৰ ছাত্ৰীদ্বয়ক চিকিৎসাৰ ব্যৱস্থা কৰিছে চামগুৰি আৰক্ষীয়ে। গড়ভঙাত সংঘটিত হত্যাকাণ্ডৰ ক্ষিপ্ৰ তদন্ত ৰাণী আৰক্ষীৰ। বুকুত ছুৰীৰে আক্ৰমণ কৰি গুলীয়াই হত্যা কৰিছিল বাহন চালক সমৰ বড়োক। বাণিজ্যিক এল্ট' বাহনৰ চালকৰ আসনতে উদ্ধাৰ হৈছিল সমৰৰ মৃতদেহ। মৃত সমৰ বড়োৰ ঘৰ হৈছে বেহাৰবাৰী। দুৰ্বৃত্তৰ আক্ৰমণত গুৰুতৰভাৱে আহত সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে শোণিতপুৰৰ ৰোজ আহমেদ। গাড়ীৰ ছাৰ্ভিচ চেণ্টাৰত কৰ্মৰত আছিল ৰোজ। আৰক্ষী তদন্তৰ সময়ত সমৰ বড়োৱে চলোৱা এল্ট' বাহনত উদ্ধাৰ হৈছে হত্যাকাণ্ডত ব্যৱহাৰ হোৱা .22 পিষ্টলৰ দুটা গুলীৰ লগতে এখন ছুৰী। বৃহস্পতিবাৰে নিশাই ঘটনাস্থলীত CID আৰু ফৰেঞ্চিকৰ দল উপস্থিত হৈ তদন্ত কৰাৰ লগতে ৰাণীয়ে থানাত ৰুজু কৰা হৈছে গোচৰ। উল্লেখ যে সোণাইগুলিৰ দীপ্তি ডেকা নামৰ এগৰাকী মহিলাৰ নামত পঞ্জীকৃত এল্ট' বাহনখনে চলাইছিল সমৰ বড়োৱে। বৃহস্পতিবাৰে দুপৰীয়া প্ৰায় ডেৰমান বজাত গড়ভঙা বনাঞ্চলত প্ৰৱেশৰ সময়ত পংকজ কলিতা নামৰ এগৰাকী ব্যক্তিৰ নামত প্ৰৱেশ দ্বাৰত কৰিছিল পঞ্জীয়ন। ইয়াকে লৈ এতিয়া ৰহস্যৰ মাজত সোমাই পৰিছে সমগ্ৰ ঘটনা। ইপিনে চাঞ্চল্যকৰ হত্যাকাণ্ডৰ পিছতে গড়ভঙাত নিষিদ্ধ কৰা হৈছে পৰ্যটকৰ প্ৰৱেশ। আজাৰাত বিত্তীয় কেলেংকাৰীত জড়িত দুই প্ৰপঞ্চকক গ্ৰেপ্তাৰ। আজাৰাৰ গৃহলক্ষ্মী শাখাৰ পৰিচালক ইন্দ্ৰাণী দাসৰ নামৰ মহিলাগৰাকীয়ে 80,00,000 টকা আত্মসাত কৰাৰ অভিযোগ। বৃহস্পতিবাৰে নিশা প্ৰতিষ্ঠানটোৰ প্ৰতিষ্ঠাপক জিতেন ডেকা আৰু পৰিচালক ইন্দ্ৰাণী দাসক আজাৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। মহানগৰীৰ পাটৰকুচিত STFএ চলালে অভিযান। বৃহস্পতিবাৰে নিশা চলা এই অভিযানত দুই সৰবৰাহকাৰীৰ পৰা 8 পেকেট চাবোন, কেছ ভৰ্তি, 3 কেজি গাঞ্জা, 2টা মোবাইল আৰু নগদ ধন জব্দ কৰিছে। মহানগৰ দক্ষিণ গাঁৱত বশিষ্ঠ আৰক্ষীৰ অভিযান। বশিষ্ঠ আৰক্ষীত ৰুজু কৰা হৈছে 641 নম্বৰৰ গোচৰৰ ভিত্তিত। বৃহস্পতিবাৰে নিশা চলিছে অভিযান। আৰক্ষীৰ অভিযানত ৰিয়াজুল ইছলাম আৰু ৰিজুমণি পাটৰ নামৰ দুই বাইক আৰু স্কুটি চোৰক গ্ৰেপ্তাৰ। হোজাইত আজব ঘটনা। মদ খাবলৈ ধনৰ অভাৱত মদাহী নামি পৰিল মোবাইল চুৰি কাৰ্যত। নিশা মোবাইল চুৰি কৰি ৰাইজৰ কবলত পৰিছে এটা চোৰ। বৰপুখুৰী অঞ্চলত ৰাইজে কৰায়ত্ব কৰা চোৰটোৰ নাম হৈছে ইজাজুল ইছলাম। কাটিগড়াত ৰথ চুৰিকাণ্ডৰ সৈতে জড়িত 2-3 লোকক গ্ৰেপ্তাৰ কৰা হৈছে। কাছাৰ জিলাৰ জাতিংগা সমবায় সমিতিৰ অধ্যক্ষ তথা কংগ্ৰেছ নেতা তাছুদ্দিন মজুমদাৰক ৰথ চুৰিকাণ্ডৰ সৈতে জড়িত বুলি গ্ৰেপ্তাৰ কৰিছে। গুৱাহাটীৰ পৰা মিজোৰাম অভিমুখী এখন ট্ৰাকত 19,00,000 টকাৰ ৰথ চুৰি ঘটনাত জড়িত থকাৰ অভিযোগত কংগ্ৰেছ নেতা তাছুদ্দিন মজুমদাৰক গ্ৰেপ্তাৰ কৰা হয়। ভিতৰত তাছুদ্দিনৰ বিৰুদ্ধে পেট্ৰল পাম্পৰ পৰা চোৰাংভাৱে চুৰি হোৱা ৰথসমূহ সৰবৰাহ কৰাৰ অভিযোগ উত্থাপন হৈছে। চতিয়াৰ ইটাখোলাত অচিনাক্ত মৃতদেহ উদ্ধাৰ কৰা হৈছে। ইটাখোলাৰ নদুৱাৰৰ বনাঞ্চলিক কাৰ্যালয়ৰ পিছফালে থকা এটা পুখুৰীত উদ্ধাৰ কৰা হৈছে মৃতদেহটো। স্থানীয় লোকে পোৱা মৃতদেহটো প্ৰত্যক্ষ কৰি আৰক্ষীক খবৰ দিয়ে। পশ্চিমবংগৰ কোচবিহাৰ ৰেল ষ্টেচনত 9 বাংলাদেশীক আটক কৰা হৈছে। RPFৰ নিয়মীয়া তহলৰ সময়ত আটক কৰা হৈছে বাংলাদেশী কেইজনক। আলিপুৰ দুৱাৰৰ ডিভিজনৰ ক্ৰাইম প্ৰিভেনশ্যন এণ্ড ডিটেকশ্যন স্কোৱাৰ্ডে আটক কৰিছে বাংলাদেশী লোককেইজনক। সৰ্থেবাৰীত বৃহৎ পৰিমাণৰ গাঞ্জাসহ 3জনক আটক। সৰ্থেবাৰী আৰক্ষী অভিযান চলাই বেঙাপাৰাত বৃহৎ গাঞ্জাসহ 3জন লোকক আটক কৰিছে। কাকপথাৰতো 24 কাৰ্টন অৰুণাচলী বিয়েৰ জব্দ কৰা হৈছে। কাকপথাৰ আৰক্ষীয়ে সুৰাখিনি জব্দ কৰি গতাই দিছে আবকাৰী বিভাগক। দবকাত বনৰৰ 20 কেজি ছালসহ 2জনকৈ যুৱকক গ্ৰেপ্তাৰ। দবকা ডিপু ৰোডত থকা ভাৰত চৰকাৰৰ ৰেভিনিউ এণ্টেলিজেণ্ট বিভাগে অভিযান চলাই বনৰৰ ছালসহ 2 কাৰ্বি যুৱকক গ্ৰেপ্তাৰ কৰিছে। ধৃত যুৱক 2জন হৈছে এলেঙি টিচু আৰু চাম্পাৰ টিচু। এটা সামান্য কথা কেন্দ্ৰ কৰি হাজোত আক্ৰমণৰ বলি হৈছে এহাল দম্পতী। 60 বছৰ ঊৰ্ধৰ হৰেণ দাস আৰু পত্নীক লাঠিৰে কোবাই মূৰ হাত ভাঙিলে চুবুৰীয়াত থকা হৰকান্ত দাসৰ পৰিয়ালে। হাজোৰ পুলহাটীত সংঘটিত হৈছে এই ঘটনাটো। ৰাজ্যত সংঘটিত ট্ৰেডিং কেলেংকাৰীক লৈ ৰখিবল হুছেইন, লুৰিণজ্যোতি গগৈ আৰু সাংসদ অজিত ভূঞাৰ সংবাদমেল। বিৰোধী ঐক্যমঞ্চৰ অসম চৰকাৰক তীব্ৰ সমালোচনা। অভিযুক্ত বিশাল ফুকন, দীপাংকৰ বৰ্মন, স্বপ্নালীল দাসৰ জালিয়াতিক লৈ সন্দেহ। বিৰোধী ঐক্যমঞ্চৰ চুমি বৰা, তাৰ্কিক বৰাৰ নাটকীয় আত্মসমৰ্পণত মুখ্যমন্ত্ৰী জড়িত থকাৰ অভিযোগ উত্থাপন কৰে লুৰিণজ্যোতি গগৈ।
অভিযুক্তক ৰাজাতিথ্য শাস্তিৰ ৰেহাইক লৈ গভীৰ ৰহস্য আছে বুলি মন্তব্য কৰিছে লুৰিণজ্যোতি গগৈয়ে। ইফালে পলাতক দীপাংকৰ বৰ্মনৰ কাৰ্যালয় ডিজিপি অফিচৰ ওপৰত ওচৰতে স্থাপন কৰি লুণ্ঠন কেনেকৈ চলাব পাৰিলে বুলি প্ৰশ্ন উত্থাপন কৰে লুৰিণজ্যোতি গগৈয়ে। অপৰাধীৰ টকা মুখ্যমন্ত্ৰীয়ে লৈ এতিয়া এই ক্ষেত্ৰত ৰাজনৈতিক হস্তক্ষেপত জড়িত থকাৰ অভিযোগ তুলিছে বিৰোধী ঐক্য মঞ্চই। চুমি তাৰ ক'ত লুকাই আছিল সেয়া ৰাজহুৱা কৰাৰো দাবী জনাইছে লুৰিণজ্যোতি গগৈয়ে। শুকুৰবাৰৰ পৰা কাৰ্যকৰী হ'ল অসম ৰাজ্যিক বিদ্যালয় শিক্ষা পৰিষদ। অসম ৰাজ্যিক বিদ্যালয় শিক্ষা পৰিষদৰ অধ্যক্ষৰূপে দায়িত্ব ল'লে ৰমেশ চন্দ্ৰ জৈন আৰু উপাধ্যক্ষ ৰূপম গোহাঁই বৰুৱাই। নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি অনুসৰি এই বোৰ্ড গঠন কৰা হৈছে। অসম ৰাজ্যিক বিদ্যালয় শিক্ষা পৰিষদে ব্যৱহাৰিক আৰু বৃত্তিগত শিক্ষাৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব। এই পৰিষদৰ অধীনত নতুন শিক্ষানীতি জ্ঞানভিত্তিক শিক্ষা প্ৰদান কৰা হ'ব। এইবাৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰীত নতুন বৰ্তে চাব। কচুতলীৰ উচ্ছেদক লৈ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ তীব্ৰ সমালোচনা। কচুতলী উচ্ছেদৰ সময়ত হোৱা উত্তপ্ত পৰিস্থিতিক লৈ দেৱব্ৰত শইকীয়াৰ নাম সাঙুৰ খাইছিল। শুকুৰবাৰে নাজিৰাত প্ৰতিক্ৰিয়া প্ৰকাশ কৰে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। অবৈধ বেদখল সাংবাদিকক দুৰ্ব্যৱহাৰ স্মাৰ্ট মিটাৰৰ লুণ্ঠন ৰাজকে ধৰি কেইবাটাও বিষয়ত মন্তব্য কৰে দেৱব্ৰত শইকীয়াই। শেহতীয়াকৈ বহু চৰ্চিত ট্ৰেডিং কাণ্ডত আৰক্ষী আৰু চৰকাৰক লৈ সন্দেহ ব্যক্ত কৰে বিৰোধী দলপতিগৰাকীয়ে। ধেমাজি জিলাৰ তিনিটাকৈ বিধানসভা সমষ্টিৰ প্ৰতিটো বুথত চলিছে বিজেপি সদস্য ভৰ্তি অভিযান। উত্তৰ ধেমাজি পঞ্চায়তৰ শান্তিপুৰ নেপালী কোচগাঁও বুথৰ সভাতো চলা সদস্য ভৰ্তি অভিযানত বহুকেইজন কংগ্ৰেছ কৰ্মীয়ে যোগদান কৰিলে বিজেপিত। কলিয়াবৰত বাঘৰ সন্ত্ৰাস ৰোধিবলৈ শীঘ্ৰে নিয়োগ কৰা হ'ব ট্ৰেংকুলাইজাৰ দল। বৃহস্পতিবাৰে কলিয়াবৰৰ বাঘ বিচৰণস্থলী কামাখ্যা গাঁৱত উপস্থিত হৈ এই কথা ঘোষণা কৰে মন্ত্ৰী কেশৱ মহন্তই। বৃহস্পতিবাৰে পিঞ্জৰা স্থাপন কৰা কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচাও পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে। মন্ত্ৰীগৰাকীৰ সৈতে উপস্থিত থাকি দণ্ডাধীশসহ অতিৰিক্ত উপায়ুক্ত আৰু চালনা বনাঞ্চলিক বিষয়াসকল উপস্থিত থাকে। বাঘ ট্ৰেংকুলাইজাৰ দল নিয়োগ কৰিবলৈ বন বিভাগৰ সৈতে আলোচনাত মিলিত হয় মন্ত্ৰীগৰাকী। শীঘ্ৰে কামাখ্যা গাঁও অঞ্চলত মোতায়েন কৰা হ'ব অতিৰিক্ত বনৰক্ষী বাহিনী। বনকৰ্মীৰ টহলৰ বাবে হাতী আৰু অতিৰিক্ত বাহনৰ ব্যৱস্থা কৰাৰ নিৰ্দেশ দিছে মন্ত্ৰী কেশৱ মহন্তই। সোণাৰী কামাখ্যা গাঁৱকে ধৰি চাহ বাগিচাত বাঘে নিধন কৰা পশুধনৰ ক্ষতিপূৰণ বন বিভাগৰ তৰফৰ পৰা শীঘ্ৰে প্ৰদান কৰা হ'ব বুলি আশ্বাস প্ৰদান কৰে মন্ত্ৰী কেশৱ মহন্তই। মন্ত্ৰী কেশৱ মহন্তৰ নিৰ্দেশৰ পিছতে কলিয়াবৰত সন্ত্ৰাস সৃষ্টি কৰা বনৰজাক কৰায়ত্ব কৰিবলৈ তৎপৰ বন বিভাগকে ধৰি নগাঁও জিলা প্ৰশাসন। পিঞ্জৰাৰ জৰিয়তে নাইবা ট্ৰেংকুলাইজ বা গভীৰ গাঁত খান্দিও বাঘ কৰায়ত্ব কৰা হ'ব বুলি মন্তব্য নগাঁও জিলাৰ অতিৰিক্ত উপায়ুক্ত নিত্য বিনোদ বাৰীৰ। হাজোৰ আধিয়াপাৰৰ নৈপৰীয়া ৰাজ্যৰ আলাই আথানি। জলসম্পদ বিভাগৰ একাংশ অভিযন্তাৰ অদূৰদৰ্শিতাৰ বাবে ঘৰৰ ভেটি মাটি সকলো উচন হৈছে এতিয়া নৈপৰীয়া ৰাজ্যৰ। আগিয়াপাৰৰ মাজেৰে বৈ যোৱা বৰলীয়া নৈৰ গৰাখহনীয়া এতিয়া কাহি মধুসূদন শুধাইছে এইসকল লোকক। তেজপুৰৰ ঐতিহাসিক দ পৰ্বতীয়া লেঙা চুবুৰীত পুনৰবাৰ উদ্ধাৰ হৈছে এক প্ৰণ্টৰ খণ্ড। লেঙা চুবুৰী ঘাটত ব্ৰহ্মপুত্ৰ পাৰত মাটিত পোত খাই থকা অৱস্থাত উদ্ধাৰ কৰিছে কেইজনমান যুৱকে। কলিয়াবৰৰ বৰঘুলি বছৰত এটা বিদ্যুতৰ খুঁটাত লাগিছে জুই আৰু এই ভয়ংকৰ অগ্নিকাণ্ডৰ পৰা কথমপি ৰক্ষা পৰিছে বৰঘুলি বজাৰৰ বহুসংখ্যক লোক। বেঙেৰীৰ 2 নং মুগং পথাৰত ভয়ংকৰ অগ্নিকাণ্ড। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে। বিধংসী অগ্নিকাণ্ডত যা গৈছে দুৰ্গা বাহাদুৰ সোণাৰ নামৰ লোকজনৰ সম্পূৰ্ণ ঘৰটো। সোণাৰীত ভয়ংকৰ অগ্নিকাণ্ড। সোণাৰী মহাবিদ্যালয়ৰ সমীপত সংঘটিত অগ্নিকাণ্ডত সম্পূৰ্ণভাৱে বিস্ফোৰিত হৈছে এখন দোকান। অগ্নিকাণ্ডৰ ফলত কোনো লোক হতাহত হোৱা নাই যদিও লক্ষাধিক টকাৰ সা সামগ্ৰী নষ্ট হৈছে। তেজপুৰত 33 কোটি টকা ব্যয় সাপেক্ষে তেজপুৰ নগৰ পানী যোগান প্ৰকল্পৰ আধাৰশিলা মুকলি কৰিলে মন্ত্ৰী অশোক সিংঘালে। তেজপুৰ পৌৰসভাৰ অন্তৰ্গত অঞ্চলত বিশুদ্ধ খোৱা পানীৰ সমস্যা দূৰীকৰণৰ উদ্দেশ্যে এই প্ৰকল্প স্থাপন হৈছে। ডিগপুৰ বেঞ্জামিন মিলিক লংকি মিলিক জলজীৱন মিছন আঁচনিৰ নামত চূড়ান্ত ভেকু ভাওনা। এই আঁচনিখন কাৰ্বি আংলং জিলাৰ বিভিন্ন জিলাত বিভিন্ন প্ৰান্তত ৰূপায়ণত ব্যাপক দুৰ্নীতি হোৱাৰ অভিযোগ উত্থাপন কৰিছে। মধ্যাহ্ন ভোজনৰ নামত ছাত্ৰ ছাত্ৰীক অতি নিম্ন মানৰ খাদ্য যোগান ধৰাৰ অভিযোগ। 1 নং শিলিখাগুৰি প্ৰাথমিক বিদ্যালয়ৰ 50 জন শিক্ষাৰ্থী প্ৰদান কৰা শিক্ষয়িত্ৰী হাবিজা বেগমে মধ্যাহ্ন ভোজনৰ নামত যোগান ধৰিছে মাত্ৰ 10টা কণী 1 কিলো আলু আৰু 0.5 কিলো দাইল। স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত অন্নখনত বহিল ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি। ছাত্ৰ মুক্তিৰ 4 সদস্য শিৱসাগৰৰ দৌলমুখ চাৰিআলিত বৃহস্পতিবাৰে সন্ধিয়া 6 বজাৰ পৰা 72 ঘণ্টীয়া ধৰ্মসূচী পালন কৰে। স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীত সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ। শুকুৰবাৰে শিৱসাগৰৰ APDCLৰ কাৰ্যালয় ঘেৰাও কৰি সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থাই সাব্যস্ত কৰিছে প্ৰতিবাদ। গোলাঘাট জিলাৰ মৰঙি মৌজাৰ 2 নং কৈপত্ৰ গাঁৱৰ এটা অংগনবাড়ী কেন্দ্ৰৰ দুৰাৱস্থা। প্ৰায় 30 জন শিশু থকা কেন্দ্ৰটো মাত্ৰ কেইখনমান টিঙৰ তলতে চলিছে এতিয়া কেন্দ্ৰটো। শিশুসকলক লৈ অস্বাস্থ্যকৰ পৰিৱেশৰ মাজত চলিছে অংগনবাড়ী কেন্দ্ৰটো।
খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয়ৰ নিৰ্মীয়মান প্ৰেক্ষাগৃহৰ চৌহদত পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। নিৰ্মীয়মান অৱস্থাত থকা 5,000খন আসন যুক্ত প্ৰেক্ষাগৃহটোৰ নিৰ্মাণ কাৰ্য পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। 2025 চনৰ মাৰ্চত খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয়ৰ নিৰ্মীয়মান প্ৰেক্ষাগৃহটো শুভ উদ্বোধন কৰা হ'ব। প্ৰেক্ষাগৃহটো দেখিবলৈ কেনেকুৱা হ'ব আৰু শব্দ যন্ত্ৰবোৰ কেনেধৰণৰ হ'ব তাৰ বাবে অসমৰ কলা কুশলীসকলক লৈ এই সন্দৰ্ভত এখন কমিটি গঠন কৰা হ'ব বুলি জনায় মুখ্যমন্ত্ৰীগৰাকীয়ে। সমাগত বিশ্বখনিকৰ বিশ্বকৰ্মা পূজা 17 ছেপ্টেম্বৰত অনুষ্ঠিত হ'বলগীয়া। বিশ্বকৰ্মা পূজাক লৈ ধেমাজিৰ নটৰাজ শিল্পালয়ত প্ৰতিমা প্ৰস্তুত কৰাত ব্যস্ত খনিকৰসকল। খবৰ আৰু আছে, কিন্তু তাৰ আগতে লৈছো এটা সৰু বিৰতি। আরে ভাই, এনেই নাম্বার ওয়ান কন্ট্রাক্টর হয়েছো নাকি? সরু কালের প্রায় ব্যবসায় করে আছো। সর্বোত্তম টিএমটি এইটো মাইথান স্টিল নহয়, সস্তা হয় বস। স্ট্রং মানে মাইথান স্টিল। ঠিক। ওয়েদার রিপোর্ট প্রেজেন্টেড বাই সানরাইজ। Weather report presented by Sunrise. Police to amar mote cholibo etio samaguri police mu mote chole samaguri officer mu mote chole eta tumi rokibolo nora jikilo tu didibra kam koribole dim neki samagurir upa nirbachonor purbe netar bagjuddho homuk homorot জিতু গোস্বামী, রকিবুল হুসেন। এইবার রকিবুললৈ প্ৰতি অভিযোগ বৰহমপুৰৰ বিধায়ক। রকিবুলৰ মানুহে মূৰ আৰু মুখ্যমন্ত্ৰীৰ গাড়ীত আক্ৰমণ কৰিছিল। উল্লেখ্য যে পূৰ্বে এক অনুষ্ঠানত সামগুৰিৰ কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী তাঞ্জিলক লৈ মন্তব্য কৰিছিল জিতু গোস্বামীয়ে। সেই মন্তব্যৰ পিছতে পুত্ৰ তাঞ্জিল আৰু পৰিয়ালৰ নিৰাপত্তা বিচাৰি ৰকিবুল হুসেনে গোচৰ তৰিছিল জিতু গোস্বামীৰ বিৰুদ্ধে। মোকো জকাই লৈছে, গতিকে এতিয়া তাৰ আইনগত যিখিনি ব্যৱস্থা ল'ব লাগে কঠোৰ ব্যৱস্থা ল'বৰ কাৰণে মই আইনৰ আশ্ৰয় ল'ম। নিজৰ ভাষণ ৰকিবুল হুসেনে বিকৃত কৰা বুলি মন্তব্য কৰি বৰহমপুৰৰ বিধায়ক জিতু গোস্বামীয়ে কয় যে সামগুৰিত কংগ্ৰেছৰ পৰা বিজেপিত যোগদান কৰা লোকসকলেহে ৰকিবুল হুসেনক লৈ ভয় শংকাত ভুগিবলগীয়া হৈছিল। ভীতিগ্ৰস্ত লোকসকলক জিতু গোস্বামীয়েহে অভয়বাণী দি সান্ত্বনা দিছিল বুলি বক্তব্য প্ৰকাশ কৰে। ভাষণ এটা বিকৃত কৰি ৰকিবুল হুসেন ডাঙৰীয়াই নগাঁও সদৰ থানাত এখন এজাহাৰ দাখিল কৰিছিল। ৰকিবুল হুসেন ডাঙৰীয়াৰ গুণ্ডামিত মোৰ ল'ৰা বিধায়ক জিকিব, জিকা পালে তোক মই জেলত সুমুৱাই দিম, এই ভয়ত তেওঁলোকে কংগ্ৰেছ ত্যাগ কৰি আহিছিলে। যাৰ কাৰণে মই তেওঁলোকক এইটোহে কৈছিলো, আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত পুলিচ আছে, পুলিচ আমাৰ, আপোনালোকে চিন্তা কৰিব নালাগে। ৰকিবুল হুসেনৰ বিৰুদ্ধে সোমবাৰে দিল্লীত 100 কোটি টকা আৰু গুৱাহাটীত 100 কোটি টকাৰ মানহানিৰ গোচৰ তৰাৰ হুংকাৰ দিয়ে জিতু গোস্বামীয়ে। গুৱাহাটী কোৰ্টত 100 কোটি টকাৰ মানহানি গোচৰ দিম আৰু ইয়াৰ উপৰিও দিল্লীতো মই এটা 100 কোটি টকাৰ মানহানি গেছ মই ৰকিবুল হুসেন ডাঙৰীয়াৰ বিৰুদ্ধে দিম। পুলিচটো আমাৰ মতে চলিব, এতিয়াও সামগ্ৰী পুলিচ মোৰ মতে চলে। 2016ৰ নিৰ্বাচনৰ সময়ত নিজৰ গাড়ীত শিল মৰাৰ অভিযোগো উত্থাপন কৰে জিতু গোস্বামীয়ে। ইয়াৰ উপৰি 15 ছেপ্টেম্বৰত নিৰাপত্তাৰক্ষী অবিহনে সামগুৰিলৈ যাব বুলি কৈ ৰকিবুল হুসেনক ভয় খাব নালাগে বুলি টিপ্পনী দিয়ে বৰহমপুৰৰ বিধায়কজন। সামগুৰি ৰাইজে মোক নিৰাপত্তা দিব, আৰক্ষীৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে। 2000 সংখ্যালঘু লোকক বিজেপিত যোগদানৰ প্ৰত্যাহ্বান জিতু গোস্বামী।
মই এজনো পি এছ অ মোৰ লগত লৈ নাখাম, তেওঁৰ সমষ্টিলৈ যাম, মই নিৰাপত্তাৰক্ষী লৈ নাযাওঁ। তেওঁ নিজৰ সমষ্টিতে নিৰাপত্তাহীনতাত ভুগিছে, চামগুৰি সমষ্টিৰ ৰাইজ মোৰ কাৰণে নিৰাপত্তা হ'ব আৰু চামগুৰি সমষ্টিৰ ৰাইজে নিৰাপত্তা দিব। উইদাউট নিৰাপত্তা ৰক্ষী যাম, কাৰণ আমাৰ চৰকাৰ, আমাৰ পুলিচৰ ওপৰত আমাৰ ভৰসা আছে। ভিডিঅ জাৰ্নেলিষ্ট সঞ্জয় পৰাৰ সৈতে হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। পুলিচটো আমাৰ মতে চলিব, এতিয়াও চামগুৰি পুলিচ মোৰ মতে চলে, চামগুৰি অফিচাৰ মোৰ মতে চলে। এতিয়াতো মই ৰখিবলৈ নোৱাৰা, জিকিলেওতো দুদিনৰ কাম কৰিবলৈ দিম নেকি? সহানুভূতিও হ'ব পাৰে প্ৰবঞ্চনাৰ আহিলা, আপোনাৰ মানৱতাকো দুৰ্বলতা হিচাপে লৈছে প্ৰবঞ্চকে। ফেচবুকত সহানুভূতি বিচাৰি এতিয়া ধন লুটিছে প্ৰবঞ্চকে, ৰোগীৰ চিকিৎসাৰ নামত ফেচবুকত ধন সংগ্ৰহ। বিদ্যুতৰ লোকাভাকত অতিষ্ঠ গোৱালপাৰাবাসী, এফালে যদি লোডশ্বেডিং আনফালে স্মাৰ্ট মিটাৰৰ অত্যাধিক মাচুল বৃদ্ধিত জলাকলা খাইছে। এতিয়া গোৱালপাৰাবাসীয়ে ঘণ্টাই ঘণ্টাই ধৰি লোডশ্বেডিং হৈ থকাৰ ফলত দৈনন্দিন কামত সন্মুখীন হৈছে, বহু কামত এতিয়া ক্ষতি হৈছে, তাৰ বাবে ক্ষোভিত হৈ পৰিছে গোৱালপাৰা ৰাইজ। নুমলীগড়ত অব্যাহত আছে হাতীমানৰ সংঘাত, 39 নং ৰাষ্ট্ৰীয় ঘাইপথত দৈগং চাহবাগিচাত বন্যষষ্ঠী জাকে দিনে নিশাই চলাই আছে সন্ত্ৰাস। গুৱাহাটী ব্ৰহ্মপুত্ৰত অশনি সংকেত, ছেপ্টেম্বৰ মাহতে পানী নাইকিয়া হৈছে মহাবাহু ব্ৰহ্মপুত্ৰৰ বুকত, পৰ্যাপ্ত পানীৰ অভাৱত মাজুলীৰ পিছত এতিয়া গুৱাহাটীতো বাধাগ্ৰস্ত হৈ আহিছে ফেৰী চলাচল। কোকৰাঝাৰৰ নামঘৰত আশীষ বিচাৰিলে বিটিআৰ প্ৰধান প্ৰমোদ বড়োৱে। বৃহস্পতিবাৰে সন্ধিয়া কোকৰাঝাৰৰ ঐতিহ্যমণ্ডিত শংকৰদেৱ নামঘৰত উপস্থিত হৈ প্ৰমোদ বড়োৱে ঐতিহাসিক নামঘৰটো উন্নয়নৰ বাবে 1 কোটি টকাৰ অনুদান আগবঢ়ায়। কোকৰাঝাৰ শাখা সাহিত্য সভালৈ 1 কোটি টকাৰ অনুদান আগবঢ়োৱাৰ কথা ঘোষণা কৰে প্ৰমোদ বড়োৱে। কোকৰাঝাৰ শাখা সাহিত্য সভাৰ ভৱন নিৰ্মাণৰ বাবে বিটিআৰ পৰিষদীয় চৰকাৰৰ পৰা 1 কোটি টকাৰ আৰ্থিক অনুদান আগবঢ়ায় বিটিআৰ প্ৰধানগৰাকীয়ে। কামৰূপৰ দলিবাৰীত অনুষ্ঠিত হ'ল হাজো আঞ্চলিক নাগাৰা নাম সংঘৰ পঞ্চদশ প্ৰতিষ্ঠা দিৱস। এই প্ৰতিষ্ঠা দিৱস উপলক্ষে 2 নং দলিবাৰী নামঘৰ প্ৰাংগণত অনুষ্ঠিত হৈছে এখন ধৰ্মালোচনী সভা। বঙাইগাঁও চিৰাং জিলাৰ বিজনীৰ নামজাইপাৰাত ৰাইজে নিৰ্মাণ কৰিলে এখন বাঁহৰ দলং। দুলানী নৈৰ খহনীয়া আৰু এখন দলঙৰ বাবে বহুবাৰ আবেদন কৰিও বিটিআৰ চৰকাৰৰ গুৰুত্ব নিদিয়াত ৰাইজে নিজে শ্ৰম বৰঙণিৰে সাজিলে বাঁহৰ দলং। গুৱাহাটী মহানগৰীত পূব গুৱাহাটী হাইস্কুলত আনুষ্ঠানিকভাৱে মুকলি কৰিলে বৃত্তিমুখী শিক্ষা কেন্দ্ৰ। শুকুৰবাৰে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে মুকলি কৰে আনুষ্ঠানিকভাৱে। সোণাইপৰীয়া কৃষি আৰু পৰিৱেশ উন্নয়ন সংস্থাৰ প্ৰশাসনীয় পদক্ষেপ, শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয় চৌহদত 1000 জোপা নিমগছ ৰোপণৰ কাৰ্যসূচীৰ শুভাৰম্ভ কৰে। বৰপেটাৰ বিশিষ্ট সংগীতজ্ঞ সত্যকৃষ্ণ মিশ্ৰক তাতিকুচি বঁটা প্ৰদান কৰা হয়। বৰপেটা সত্ৰৰ বাটচৰাৰ সন্মুখত আয়োজন কৰা এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত বঁটা প্ৰদান কৰা হয়। আনহাতে বৰপেটাৰ বিশিষ্ট লেখক থানেশ্বৰ মালাকাৰক সমাজ দৰদী মথুৰা পৰিবটা প্ৰদান কৰা হয়। জামুগুৰিহাটত কৰ্মীৰ মুক্তি বিশ্বকৰ্মাৰ মূৰ্তি নিৰ্মাণত ব্যস্ত হৈ আছে এতিয়া মৃৎশিল্পীসকল। মৃৎশিল্পীসকলে দিনে নিশাই ব্যস্ত হৈ আছে মূৰ্তি নিৰ্মাণত। ডি এছ গ্ৰুপৰ মিঠাই বৰ্ষপুতি, 10 বছৰ ধৰি মিঠাই বনাই আছে ডি এছ গ্ৰুপে। দেশৰ বিভিন্ন ৰাজ্যৰ পৰা মিঠাই বনোৱা চেনি, ইলাচি আৰু সকলো সামগ্ৰী ক্ৰয় কৰি অসমৰ উন্নত মিঠাই ৰপ্তানি কৰে বহিৰাজ্যলৈ। আৰম্ভ হৈছে একাদশ ইণ্ডিয়া ছুপাৰ লীগ। প্ৰথমবাৰৰ বাবে ঐতিহাসিক ডুৰাণ্ড কাপৰ ফুটবলৰ খিতাপ জয় কৰি নতুন ছিজনৰ আৰম্ভণি কৰা নৰ্থ ইষ্ট ইউনাইটেড এফ চিয়ে শুকুৰবাৰৰ পৰা আৰম্ভ হোৱা ISL2 ফুটবলৰ প্ৰদৰ্শনৰ সাজু হৈছে। 16 ছেপ্টেম্বৰত একাদশ সংখ্যক ISLত প্ৰথম মেচ খেলিব নৰ্থ ইষ্ট ইউনাইটেডে। আনহাতে 19 ছেপ্টেম্বৰত গুৱাহাটীত প্ৰথমবাৰলৈ নৰ্থ ইষ্ট ইউনাইটেডে খেলিব সৰুসজাই ক্ৰীড়া প্ৰকল্পৰ ইন্দিৰা গান্ধী এথলেটিক ষ্টেডিয়ামত। গুৱাহাটীৰ ISL দলটোৱে প্ৰথমবাৰৰ বাবে মুখামুখি হ'ব। ভাৰতীয় পেৰা অলিম্পিয়ানসকলৰ সৈতে প্ৰধানমন্ত্ৰী মোদী, পদকপ্ৰাপ্ত খেলুৱৈসকলক প্ৰধানমন্ত্ৰীয়ে জনাই অভিনন্দন। পেৰা অলিম্পিয়ান খেলুৱৈসকলক কেন্দ্ৰীয় চৰকাৰে জনাই সম্বৰ্ধনা। ক্ৰীড়ামন্ত্ৰী মান্দিবাই সোণৰ পদক বিজয়ীসকলক 75 লাখ টকা, ৰূপৰ পদক বিজয়ীসকলক 50 লাখ আৰু ব্ৰঞ্জৰ পদক বিজয়ীসকলক 30 লাখ টকাকৈ পুৰস্কাৰ প্ৰদান কৰে। পেৰা অলিম্পিকত ৰাকেশ কুমাৰৰ সৈতে আৰ্চাৰীৰ মিক্সড ইভেণ্টত ব্ৰঞ্জৰ পদক অৰ্জন কৰা শীতল দেৱীয়ে লাভ কৰিছে 22 লাখ টকা। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ জামিন মঞ্জুৰ কৰা হৈছে। সুৰা নীতি কেলেংকাৰী জামিন মঞ্জুৰ কৰিছে কেজৰিৱালৰ উচ্চতম ন্যায়ালয়ে মঞ্জুৰ কৰিলে কেজৰিৱালৰ জামিন। বৃহস্পতিবাৰে অভিনয়াচাৰ্য ব্ৰজনাথ শৰ্মাদেৱৰ মৃত্যুতিথি উপলক্ষে ধৰ্মপুৰ জ্ঞানদায়িনী নাট্য সমাজত ব্ৰজ শৰ্মা দিৱস উদযাপন কৰা হয়। বিশ্বখনিকৰ বিশ্বকৰ্মা পূজাৰ মাজত মাত্ৰ এটা দিন। গোৱালপাৰা চহৰৰ নতুন বজাৰৰ চৈত্যপালৰ মৃন্ময় মূৰ্তি তৈয়াৰ কৰা কাৰখানা দিনে নিশাই এতিয়া ব্যস্ত।
বাক্সাত বিশ্বকর্মা পূজার প্রস্তুতি বাক্সা জেলার বরমার প্রদীপ পালে বিগত বিশ বছরে নির্মাণ করে আছে মূর্তি। বুধবারে জি এন আর সি দিসপুর হসপিটালে নর্থ ইস্ট নিউজ এইটিন আসাম নর্থ ইস্টর কার্যালয় এটা বিশেষ স্বাস্থ্য শিবির আয়োজন করা হয়। এই স্বাস্থ্য শিবিরত নর্থ ইস্ট আসাম নর্থ ইস্টর কার্যালয়ের কর্মচারীসকলক বিনামূলীয় স্বাস্থ্য পরীক্ষা করা হয়। গুৱাহাটী বিশ্ববিদ্যালয়ত আলোচনা চক্র সেন্টার ফর সাউথ ইস্ট এশিয়ান স্টাডিজর উদ্যোগত আয়োজিত হয়েছে আলোচনা চক্র। সুমি আর তার্কিকর প্রসঙ্গত সরকার তথা আরক্ষী সমালোচনা লুৰিণজ্যোতি গগৈর অপরাধী এসপ্তাহে অসমত থাকার পিছতো ধরব নো লাজ কথা বলে কটাক্ষ করে লুৰিণজ্যোতিয়ে। নগাঁও স্কুলীয়া ছাত্রে খেদি খেদি ধরলে চুরক, এখন গাড়ির গ্লাস ভাঙি চুরি করেছিল লেপটপ, জেলা পুথিভঁরালের সম্মুখত রখাই থাকা বাহনের চুরি করেছিল লেপটপ। মহানগরী সচলত সদৌ কোচ রাজবংশী মহিলা সম্মিলনী ধর্ণা কার্যসূচী, কোচ রাজবংশীর জনগোষ্ঠীক শীঘ্রে জনজাতির মর্যাদা প্রদানককে ধরে বিভিন্ন দাবীর সমর্থনে রূপায়ণ করে ধর্ম কার্যসূচী। আর ডি মটর্সের তরফের বোকাঘটর শিলভেটা প্রাথমিক বিদ্যালয়ত অনুদান আগ্রহ হয়েছে। আর ডি মটর্সে যোরহাট, গোলাঘাট, বিশ্বনাথ, তেজপুরকে ধরে 25খন বিদ্যালয়ত খেলা ধুলা সামগ্রী বিতরণ করে। মালিগাঁওর লোককলনীত উদ্ধার হয়েছে এডাল প্রকাণ্ড অজগর সাপ, পানির টেঙ্কি এটাত সুমাই থাকা অবস্থাত উদ্ধার করা হয় অজগরডাল। আর ইয়ার সময় হয়েছে দুটা সংবাদের বিদায় লওয়ার। নমস্কার।